নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল পুনৰবাৰ তোমালোকক মোৰ এই নতুন ভিডিঅ'টিত স্বাগতম জনাইছোঁ আজি আমি নৱমান শ্ৰেণীৰ সাধাৰণ গণিতৰ ৰেখা আৰু কোন এই জামিতিৰ অধ্যায়টো আৰম্ভ কৰিবলৈ লৈছোঁ ইয়াত এতিয়া তোমালোকে যদি কিতাপত চোৱা তেতিয়াহ'লে কেইটিমান স্বতঃসিদ্ধ আৰু এটা উপপাদ্য দেখা পাবা প্ৰথম স্বতঃ সিদ্ধটো আমি কিতাপত চালে পাম সন্নিহিত এই কোন দুটাক আমি এতিয়া এই উপপাদ্যটো যিটোত আমাক কৈছে যে এডাল ৰেখাৰ ওপৰত এটা ৰশ্মি থিয় কৰাই ৰাখিলে সৃষ্টি হোৱা সন্নিহিত কোন দুটাৰ সমষ্টি ওৱান এইট্টি ডিগ্ৰী এইটো উপপাদ্য বুলি কোৱা নাই কি বুলি কৈছে ইয়াক চত সিদ্ধ বুলি কৈছে এনেকুৱা ধৰণৰ উক্তিবিলাকক স্বতঃসিদ্ধ বুলি এইকাৰণেই কয় কাৰণ ইয়াৰ প্ৰমাণ আমি মানে কৰিবলগীয়া নাথাকে বা প্ৰমাণ বিচাৰিবলগীয়া নাথাকে ই নিজেই নিজক সিদ্ধ কৰে সেইবাবে এইবিলাকক স্বতঃসিদ্ধ বুলি কোৱা হয় এতিয়া ইয়াত চোৱা এডাল ৰেখাৰ ওপৰত এটা ৰশ্মি থিয় কৰাই ৰাখিলে সৃষ্টি হোৱা সন্নিহিত কোন দুটা কথা কৈছে এতিয়া ধৰি ললোঁ এ বি এডাল ৰেখা এই ৰেখাডালৰ ওপৰত এটা ৰশ্মি অ' চি টো থিয় কৰাই ৰখা হৈছে এতিয়া এই অচি ৰশ্মিটো আপত্তিত বা থিয় কৰি দিয়াৰ ফলত যি দুটা কোন সৃষ্টি হৈছে সেই কোন দুটাৰ সমষ্টি ওৱান এইট্টি ডিগ্ৰী হ'বই কাৰণ আমি জানো যে এডাল সৰলৰেখাৰ এটা ফালে সদায় এশ আশী ডিগ্ৰী কোণৰ উৎপত্তি হয় গতিকে যিহেতু এইফালে এশ আশী ডিগ্ৰী কোন সৃষ্টি হৈছে গতিকে এই যিকেইটা সন্নিহিত কোন এই দুটাৰ সমষ্টি ওৱান এইট্টি ডিগ্ৰী হ'ব আৰু এই কোন দুটাকে আমি ৰৈখিক জুৰিয়া কোণ বুলিও কয় সেইটো মনত ৰাখিবা তোমালোকে যে যদি দুটা সন্নিহিত কোন থাকে আৰু যাৰ সমষ্টি এশ আশী ডিগ্ৰী হয় সেই কোন দুটাক ৰৈক্ষিক যুৰীয়াকোণ বুলিও কোৱা হয় আৰু এইকেইটাৰ আন এটা নাম কি আছে আমি আগতে পাই আহিছোঁ সেইটো হৈছে সম্পূৰক কোণ আৰু যদিহে দুটা কোণৰ যুগ ফল এশ আশী ডিগ্ৰী হয় সেই দুটা সন্নিহিত নহয় তেতিয়াও কিন্তু সেইকেইটা সম্পূৰক কোণ হ'ব পাৰে কিন্তু সেইকেইটা তেতিয়া ৰৈক্ষিক যুৰীয়াকোণ নহ'ব ৰৈক্ষিক যুৰীয়াকোণ মাত্ৰ কেতিয়া কোৱা হ'ব যেতিয়া সেই কোন দুটা সন্নিহিত হ'ব আৰু তাৰ সমষ্টি এশ আশী ডিগ্ৰী হ'ব গতিকে এই কাষৰ চিত্ৰটোত আমি এতিয়া পালোঁ যে এংগুল এ অ' চি আৰু এংগুল বি অ' চি সেই দুটাৰ যোগফ ফল এশ আশী ডিগ্ৰী আৰু এই দুটা ৰৈক্ষিক জুৰিয়াকোণ লগতে সম্পূৰক কোনো হ'ব এইটো আছিলে চত সিদ্ধ ছিক্স পইণ্ট ওৱান তাৰপিছত চত সিদ্ধ ছিক্স পইণ্ট টুত আমাক কৈছে এইটো এতিয়া চোৱা ছিক্স পইণ্ট ওৱান টুৰ বিপৰীত নিচিনা উক্তিটো ইয়াৰ মতে আমি কি পাওঁ যদি দুটা সন্নিহিত কোণৰ সমষ্টি ওৱান এইট্টি ডিগ্ৰী হয় তেন্তে সেই কোন দুটাৰ যি দুটা বাহু উমৈহতীয়া নহয় সেই দুটাই এডাল ৰেখাৰ সৃষ্টি কৰে চিত্ৰ এইটোকেই তোমালোকে চোৱা এই দুটা সন্নিহিত কোন এই দুটাৰ সমষ্টি আমি জানো যে ওৱান এইট্টি ডিগ্ৰী এতিয়া এই কোন দুটাৰ যদি সমষ্টি ওৱান এইট্টি ডিগ্ৰী হয় তেতিয়াহ'লে সেই কোন দুটাৰ যি দুটা বাহু উমৈহতীয়া নহয় এতিয়া এই দুটা কোণৰ উমৈহতীয়া অৰ্থাৎ সাধাৰণ বাহু মাত্ৰ এডালেই আছে সেইডাল হৈছে অচি হয়নে এই অ' চি সাধাৰণ বাহুডালৰ বাহিৰে কোন দুটাত আন দুটা বাহু কি কি থাকিলে এইফালৰ এ অ' চি কোনটোত থকা আনটো বাহু হৈছে এ অ' আৰু ঠিক তেনেকৈ বি অ' চি কোনটোত থকা আনটো বাহু হৈছে বি অ' গতিকে এই এ অ' আৰু বি অ' এই দুডাল বাহুৱে লগ হৈ পেলাই এডাল ৰেখাৰ সৃষ্টি কৰে হয়নে এডাল এ বি এডাল ৰেখাৰ সৃষ্টি কৰিছে গতিকে এই উপপাদ্য স্বতঃসিদ্ধটো স্বতঃসিদ্ধ ছিক্স পইণ্ট ওৱানৰ বিপৰীত আৰু তোমালোকে এই দুটা স্বতঃসিদ্ধ মনত ৰাখিবা ইয়াৰ পিছত আমি এতিয়া উপপাদ্য ছিক্স পইণ্ট ওৱান এটা ইয়াত পাইছোঁ সেই উপপাদ্যটোত কি কৈছে চোৱা কিতাপত তাত দিয়া আছে যদি দুডাল ৰেখাই পৰস্পৰ কটাকটি কৰে তেনেহ'লে বিপ্ৰতি শীৰ্ষক কোনবিলাক সমান এতিয়া এই উপপাদ্যটোৰ আমি প্ৰমাণটো যদি চাবলৈ যাওঁ তেতিয়াহ'লে আমি দেখিম যে এ বি আৰু চি ডি দুডাল ৰেখা আমি কটাকটি কৰাকৈ লৈ ল'লোঁ কিতাপত সেইধৰণে দিয়া আছে নামবোৰ বাবে মই তেনেকৈ লৈছোঁ এতিয়া এ বি আৰু চি ডি ৰেখা দুডালে আমি ধৰি লৈছোঁ অ' বিন্দু এটাত কটাকটি কৰিলে তেতিয়াহ'লে পৰস্পৰক অ' বিন্দুত কটাকটি যদি কৰে তেন্তে কি কি কোণ উৎপন্ন হৈছে চোৱা এ অ' চি কোন উৎপন্ন হৈছে এ অ' ডি কোন উৎপন্ন হৈছে ঠিক তেনেকৈ বি অ' ডি কোন আৰু বি অ' চি কোন এই চাৰিটা কোণৰ উৎপত্তি হৈছে এই উৎপন্ন হোৱা কোনবোৰৰ পৰা আমি এতিয়া প্ৰমাণ কৰিব লাগে যে ইয়াৰ বিপ্ৰতিপ শীৰ্ষক কোনবিলাক সমান কি কি বিপ্ৰতি শীৰ্ষক কোন আছে এ অ' চিৰ লগত তাৰ বিপ্ৰতীপ কোন কোনটো হ'ব তাৰ সন্মুখত বিপৰীতফালে যিটো কোন আছে অৰ্থাৎ কি কোন আছে বি অ' ডি কোন আছে গতিকে এ অ' চি আৰু বি অ' ডি এই দুটা কোন মই এই চিনবিলাক দিছোঁ যে সেই সমান সমান কোণৰ বাবে একে একে চিন দিছোঁ গতিকে এই দুটা বিপ্ৰতিপ কোন সমান বুলি প্ৰমাণ কৰিব লাগিব ঠিক তেনেকৈ দুডাল দুডাল চিন দিয়াকেইটা বিপ্ৰতী কোণ এই দুটা সমান বুলি প্ৰমাণ কৰিব লাগিব এই দুটা কি কি এ অ' ডি আৰু বি অ' চি গতিকে সন্মুখাসন্মুখীকে ৰেখা দুডালে কটাকটি কৰাৰ ফলত যিবোৰ কোন উৎপন্ন উৎপত্তি হয় সেই কোনবোৰক কোৱা হয় বিপ্ৰতী কোণ তাৰমানে আমি এতিয়া এ অ' চি আৰু বি অ' ডি সমান বুলি প্ৰমাণ কৰিব লাগে এ অ' ডি আৰু বি অ' চি সমান বুলি প্ৰমাণ কৰিব লাগে তাৰ বাবে আমি এতিয়া প্ৰমাণটোলৈ যদি আহোঁ তেতিয়াহ'লে আমি কি কৰিব লাগিব চোৱা অ' এ ৰশ্মিটো চি ডি ৰেখাৰ ওপৰত থিয় হৈ আছে আমি সেইটো দেখা পাইছোঁ অ' এ এই ৰশ্মিটো চি ডি যিডাল ৰেখা এই চি ডি ৰেখাডালৰ ওপৰত অ' এ ৰশ্মিটো থিয় হৈ আছে তাৰমানে কি হ'ল এডাল ৰেখাৰ ওপৰত থিয় হৈ থকাৰ বাবে এই দুইটা কোণৰ সমষ্টিটো এশ আশী ডিগ্ৰী হ'ব কাৰণ এই দুটা মিলি পেলাই এশ আশী হয় কাৰণ এডালডাল সৰল ৰেখা গতিকে আমি লিখিলো যে এ অ' চি প্লাছ এ অ' ডি ইজিকুৱেল ওৱান এইট্টি ডিগ্ৰী তাৰ কাৰণটো আমি এটা লিখিব লাগিব কাৰণটো তোমালোকে এই দুটা পৰস্পৰ ৰৈক্ষিক যুৰিয়াকোণ বুলিও লিখিব পাৰা বা সম্পূৰক কোণ বুলিও লিখিব পাৰা যিকোনো এটা কাৰণ লিখিলেই হ'ল ৰৈক্ষিক জুৰিয়াকোণ নাইবা সম্পূৰক কোণ আৰু এইটো সমীকৰণ এক বুলি ধৰি ল'বা এ অ' চি প্লাছ এ অ' ডি ইজকুৱেল ওৱান এইট্টি ডিগ্ৰী সেইদৰে আমি আকৌ যদি চাওঁ বি অ' ডি আৰু এ অ' ডি এইটো কোন এ অ' ডি এই দুটাৰ সমষ্টিও আমি ওৱান এইট্টি ডিগ্ৰী পাম কিয় কাৰণ এই অ' ডি ৰশ্মিডাল এ বি ৰেখাডালৰ ওপৰত আছে বাবে এই দুটা কোণৰ উৎপত্তি হৈছে আৰু এই দুটা শৈক্ষিক জুৰিয়াকোণ বা সম্পূৰকোণ গতিকে সেই দুটাৰ সমষ্টি ওৱান এইট্টি ডিগ্ৰী হ'ব সেইবাবে আমি লিখিছোঁ সেইদৰে বি অ' ডি প্লাছ এ অ' ডি ইজ ইকুৱেল ওৱান এইট্টি ডিগ্ৰী কাৰণটো একেই ৰৈক্ষিক জুৰিয়াকোণ নাইবা সম্পূৰকোণ লিখিব পাৰে এতিয়া এইটো এক নং সমীকৰণ এইটো দুই নং সমীকৰণ ধৰিলোঁ এই দুইটা সমীকৰণৰ ক্ষেত্ৰতে কি হৈছে দুটা দুটা কোণৰ সমষ্টি ওৱান এইট্টি ডিগ্ৰীৰ লগত সমান গতিকে সমান সমান কোন যেতিয়া এইকেইটাৰ সমষ্টিটোৱে এইকেইটাৰ সমষ্টিটোৱে যিহেতু সমান ওলাইছে গতিকে এই সমষ্টিবিলাক সমান হ'ব গতিকে সমীকৰণ এক আৰু দুইৰ পৰা আমি কি পাম এংগুল এ অ' চি প্লাছ এংগুল এ অ' ডি ইজ ইকুৱেল এংগুল বি অ' ডি প্লাছ এংগুল এ অ' ডি গতিকে এইখিনি আৰু এইখিনি সমান লিখিলোঁ এতিয়া দুই পিনে এটা এটা সমান কোন আছে এ অ' ডি গতিকে দুই পক্ষৰ পৰা সমান কোনটো আমি কাটি দিলো বাকী থাকিলে এ অ' চি আৰু এফালে থাকিলে বি অ' ডি অৰ্থাৎ এই দুটা বিপ্ৰতীপ শীৰ্ষক কোন সমান হৈ গ'ল আৰু আমি দুটা বিপ্ৰতীপ শীৰ্ষক কোন সমান বুলি প্ৰমাণ কৰিবলৈ আছে সেই দুটা হৈছে এ অ' ডি আৰু বি অ' চি তাৰ বাবে আমি এতিয়া যদি চাওঁ একেদৰে আমি দেখিম এ অ' চি কোন এইটো কোন আৰু বি অ' চি কোন বি অ' চি কোন এইটো কোন এই দুটা কোণ এই দুটা কোণৰ সমষ্টিও এশ আশী ডিগ্ৰী কাৰণ এই অ' চি ৰেখাডাল এ বি ৰেখাৰ ওপৰত অ' চি ৰশ্মিডাল পতিত হৈ আছে বা থিয় হৈ আছে গতিকে এই দুটা ৰৈক্ষিক যুৰি কোণৰ সমষ্টি এশ আশী ডিগ্ৰী বা এই দুটা সম্পূৰ্ণ কোণৰ সমষ্টি এশ আশী ডিগ্ৰী বুজাইছে গতিকে আমি এতিয়া এই দুটা ৰৈখিক যুৰিয়াকোণ যিহেতু সেইবাবে এংগল এ অ চি প্লাছ এংগল বি অ' চি ইজিকুৱেল ওৱান এইটি ডিগ্ৰী লিখিলোঁ এইটো তিনি নং সমীকৰণ ধৰি ললোঁ এইখিনিলৈকে ক্লিয়াৰ হৈছে এতিয়া সমীকৰণ এক আৰু সমীকৰণ তিনি যদি তুলনা কৰা এ অ' চি প্লাছ এ অ' ডি ইজ ইকুৱেল ওৱান এইট্টি ডিগ্ৰী এ অ' চি প্লাছ বি অ' চি ইজকুৱেল ওৱান এইট্টি ডিগ্ৰী এই দুটা আমি সমান লৈ ল'ব পাৰিম দুয়োটা পক্ষ মানে দুয়োটাৰে বাওঁ পক্ষকেইটা সমান ল'ব পাৰিম সোঁপক্ষত ওৱান এইট্টি ডিগ্ৰী আছেই যেতিয়া আৰু এই দুটাহে আমি কিয় লৈছোঁ এটোৰ লগতোতো ল'ব পাৰিলোহেঁতেন দুই লগত তিনিটো কিন্তু কিয় লোৱা নাই কাৰণ ইয়াত বি অ' ডি আৰু এ অ' ডি কোন আছে ইয়াত এ অ' চি আৰু বি অ' চি কোন আছে মিলা কিবা কোন আছে জানো দেখাত মিলা একেই কোন নাই যিহেতু নাই সেইবাবে আমি এই দুটা লোৱা নাই আমি এক নং আৰু তিনি নংটোহে লৈছোঁ কাৰণ দুইটাতে এটা মিলা কোন আছে সেইটো হৈছে এ অ' চি টো দুইটাতে আছে হয়নে গতিকে আমি এ অ' চি কোনটোহে লৈছোঁ এ অ' চি কোন থকা সমীকৰণ দুটাহে লৈছোঁ গতিকে এক আৰু তিনিৰ পৰা আমি তেতিয়াহ'লে পাম এংগল এ অ' চি প্লাছ এংগল এ অ' ডি ইকুৱেল এংগল এ অ' চি প্লাছ এংগল বি অ' চি এতিয়া দুয়োপক্ষৰ পৰা এংগুল এ অ' চি দুটা কাটি দিলে আমাৰ থাকি যাব এংগল এ অ' ডি ইজিকুৱেল এংগল বি অ' চি অৰ্থাৎ বাকী দুটা বিপ্ৰতিপূঞ্জে আমি সমান বুলি প্ৰমাণ কৰিব লাগিছিলে সেই দুটা সমানটো প্ৰমাণ কৰা হৈ গ'ল গতিকে এইধৰণে তোমালোকে উপপাদ্য ছিক্স পইণ্ট ওৱানটো প্ৰমাণ কৰিব পাৰিবা আজিলৈ এই ভিডিঅ'টোত মই এইখিনিয়েই আলোচনা কৰিলোঁ পৰৱৰ্তী ভিডিঅ'ত আমি ইয়াৰ প্ৰথম যিটো অনুশীলনী তাৰ জামিতিবোৰ আলোচনা কৰিম ধন্যবাদ